যে আমাৰ অসমৰ বহুত অঞ্চলত স্থানীয় মাধ্যমত কিছুমান ভাল ভাল স্কুল গঢ় লৈ উঠিছে, শংকৰদেৱ শিশু নিকেতন, জাতীয় বিদ্যালয়, বিভিন্ন আমাৰ বৰাক ভেলীত সৰস্বতী শিশু নিকেতন হ'ব, বিভিন্ন বিদ্যালয় য'ত নেকি ভাল ভাল স্থানীয় ভাষাৰ শিক্ষানুষ্ঠান গঢ় লৈ উঠিছে। আজি আমি শিক্ষা বিভাগক নিৰ্দেশ দিছোঁ যে সেই বিদ্যালয়সমূহৰ 25% ছিট চৰকাৰে লৈ ল'ব পাৰে নেকি, আৰু চৰকাৰে ষ্টুডেণ্ট নিদিয়ে গাঁওখনৰে দুখীয়া 25% ল'ৰাই এডমিশ্যন ল'ব পাৰে নেকি। আৰটি এক্টত তাৰ ব্যৱস্থা আছিলেই, কিন্তু আমাৰ অসম চৰকাৰে তাক ইমান দিনে ৰূপায়ণ কৰা নাছিলে। এইটো যদি ৰূপায়ণ হয় তেতিয়াহ'লে এই ধৰণৰ ভাল অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাকত যিবিলাক সামাজিক সংস্থাসমূহে পৰিচালনা কৰে, প্ৰফিট মটিভ নাই, য'ত মালিক নাথাকে, কোনোবা নহয় কোনোবা সমিতিয়ে পৰিচালনা কৰে, তেনেকুৱা স্কুলবিলাকত যদি আমি 25% ছিট দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে আমি মুকলি কৰি দিব পাৰোঁ, এটা পৰীক্ষা লৈ পেলাই কম্পিটিশ্যন কৰি 25% ষ্টুডেণ্ট তেওঁলোকে ল'ব, আৰু তাৰ ফিজটো যিয়ে প্ৰচলিত ফিজ নহওক কিয় ফিজটো ৰাজ্য চৰকাৰে দিব, তেতিয়া বহুত ল'ৰা ছোৱালী, দুখীয়া ঘৰৰ ল'ৰা ছোৱালী যাৰ মনত এটা ইচ্ছা থাকে, কিছুৱে অন্ততঃ মেধাৰ ভিত্তিত পৰীক্ষা দি তেনেকুৱা স্কুলবিলাকত নামভৰ্তি কৰিব পাৰিব। আৰু ইয়াত স্কুলৰ কোনো আমি ঠিক কৰি নিদিওঁ, যি স্কুলে পঞ্জীয়নভুক্ত কৰে, কোনোবাই ক'ব পাৰে শংকৰদেৱ স্কুলৰ কাৰণে মৰম কৰিলে, তেনেকুৱা নহয়, স্কুলখনেও পঞ্জীয়ন কৰিব লাগিব যে হয় এইটো আঁচনিৰ অধীনত মই 25% ষ্টুডেণ্ট ল'ব খোজোঁ। আৰু যি স্কুলে ইংলিছ মিডিয়ামক আমি নিদিওঁ, অকল মাধ্যমিক যিটো ভাষা, বড়ো মিডিয়াম, অসমীয়া মিডিয়াম, বৰাক ভেলীত বেংগলী মিডিয়াম বা স্থানীয় জনজাতীয় মিডিয়াম যিকেইটা আছে, ৰাভা মিডিয়াম আছে, যি অসমীয়া আৰু থলুৱা ভাষা বা বৰাক ভেলীত বেংগলী ভাষাত কৰে, তেওঁলোকৰ সেই ধৰণৰ স্কুলেহে ইয়াত আবেদন কৰিব পাৰিব। আৰু এইটো হৈ গ'লে বহুত ল'ৰা ছোৱালীয়ে গুণগত শিক্ষা পাব পাৰিব, গতিকে এই ক্ষেত্ৰতো গাঁও স্কুলখনে এটা এণ্ট্ৰেঞ্চ পাতিব, খালি তাত ইকনমিক ক্ৰাইটেৰিয়া এটা আমি দিম, আধ্যবন্ত লোকে নোৱাৰিব। ধৰক মোৰ এখন জাতীয় বিদ্যালয় আছে বাইহেঁটা চাৰিআলিত, ওচৰৰ যিখিনি গাঁও আছে সেই গাঁৱত এটা পৰীক্ষা হ'ব, 25% স্কুল ষ্টুডেণ্টক তেওঁলোকে পৰীক্ষা পাতি লৈ ল'ব, লোৱাৰ পিছত তেওঁলোকে চৰকাৰক দিব যে মান্থলি 1000 টকা ফিজ ইয়াৰ পৰিৱৰ্তে আমাক দিয়ক, তেতিয়া চৰকাৰে 1000 × যিমান হয় 25 জন ষ্টুডেণ্ট ল'লে 100 জন থাকে 25,000 কৰি মাহত, 25,000 × 10 মাহ, দুমাহ স্কুল নাথাকে, 250,000 টকা আমি অনুদান কৰি দি থাকিম। আৰু যেতিয়া 3টা বছৰতে শিক্ষাৰ্থী হৈ যাব, অনুদানৰ সংখ্যা 6,00,000 টকা হ'বগৈ, আৰু চব স্কুলতে আমি নিদিওঁ, যিখিনি স্কুলে RTE কমপ্লাই কৰে, যিখিনি নীতি নিয়মত হোৱা স্কুল, প্ৰথম স্কুলে আবেদন কৰিব, স্কুল পৰীক্ষা হ'ব, পৰীক্ষা হোৱাৰ পিছত যিখিনি ভাল জাতীয় বিদ্যালয়, শংকৰদেৱ শিক্ষা নিকেতন বা আনো কোনোবা, ইয়াত কোনো নাম বুলি কথা নহয়, খালি মাধ্যমটো অসমীয়া হ'ব লাগিব বা মাধ্যমটো বড়ো হ'ব লাগিব বা মাধ্যমটো বৰাক ভেলীত বেংগলী হ'ব লাগিব, আমি ইংৰাজী মাধ্যমৰ স্কুলত নিদিওঁ। হা BPL মানে আজিকালিতো 4,00,000 টকা বছৰি ইনকাম হ'লেই আমি BPL ধৰোঁ, গতিকে আজিকালিতো BPLৰ ডেফিনেশ্যনটো আমি ডাঙৰ কৰি থৈ দিছোঁ, মানে এটা আৰ্থিক মানদণ্ড এটা শিক্ষা বিভাগে নিৰূপণ কৰি দিব যে আমি ইমানটো, এইটো বেচিকেলি দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে, কিন্তু দুখীয়াৰ সংজ্ঞাটো কি হ'ব এইটো শিক্ষা বিভাগে বিভিন্ন দল সংগঠনৰ লগত কথা পাতি ঠিক কৰি দিব। আমি আজিয়ে গোটেইখিনি সিদ্ধান্ত লৈ থোৱা নাই, নহ'লে আমি যদি গোটেইখিনি লৈ লওঁ ৰাইজৰ লগতো কথা পাতিব একোৱেই নাথাকিব, কিন্তু 3টা মূলত সিদ্ধান্ত ইংৰাজী মাধ্যমৰ স্কুলত নিদিওঁ, নম্বৰ 2 25% মেক্সিমাম,
নাম্বার তিনি স্কুল খেনি উচ্চ মান বিশিষ্ট হব লাগিব। এনেই সব স্কুলত দিলেতো রাতিয়ে গধূলিয়ে বহুত স্কুল গড় লৈ উঠিব, সেইকাৰণে স্কুল খেনি এটা উচ্চ মান বিশিষ্ট হব লাগিব। আর যদি ভগবানে সব ঠিকঠাক রাখে অহা বছর পর আমি এই স্কিমটো করিব পারিম আর বহুত লড়া ছোৱালী লাভ হব। আর অলপ অসমীয়া স্কুল বিলাকর গভর্নমেন্ট স্কুলের লগতে প্রাইভেটতো ইংলিশ মিডিয়ামৰ স্কুল নহয় অসমীয়া মিডিয়ামৰ স্কুল অলপ নির্মাণ হব ইয়ার ফলত, নহলে যেহেতু ইংলিশ মিডিয়ামৰ স্কুলতহে স্টুডেন্ট আহে অসমীয়া মিডিয়ামৰ স্টুডেন্ট নাহে, সেইকাৰণে অসমীয়া মিডিয়ামত ভাল প্রাইভেট স্কুল হোৱা নাই। ইয়ার ফলত অসম 25% স্টুডেন্ট যদি গভর্নমেন্টের পর ইনসিউর হয়ে থাকে তেতিয়া হয়তো ভাল অসমীয়া মাধ্যমের স্কুল যাক আছে তেওঁলোকে এতিয়া ইয়াত যখন জাতীয় বিদ্যালয় আছে বামুনী মৈদামত তাতো 25% লব লাগিব। কিন্তু ইংলিশ কেখনত আমি নিদো, এইটো হলে অলপ ধরক আজি বামুনী মৈদামর ওচরতে বহুত দুখিয়া লড়া ছোৱালীয়ে চাই থাকে স্কুলখনৰ প্ৰতি, তেওঁলোক যাব নোৱাৰে। এতিয়া এইটো সুবিধা হলে জাতীয় বিদ্যালয় পৰীক্ষা পাতিব, আমি পৰীক্ষা নাপাতো, কিন্তু দুখিয়া লড়া ছোৱালীখিনিৰ মাজত পৰীক্ষা পাতি 25% ষ্টুডেণ্ট তেওঁলোকে লব, আর বেলেগ ষ্টুডেণ্টে যিমান ফিজ দিয়ে আমিও সিমানেই দি দিম, তেওঁলোকৰো ক্ষতি নহল। এটা সুদূৰ প্ৰসাৰী এটা চিন্তাধাৰা এটা শিক্ষাত আনিব খোজা হৈছে, কিন্তু রাইজে ইয়াত মই শিক্ষামন্ত্রী কৈছো যেহেতু অকনমান বস্তুটো স্পর্শকাতর সেইকাৰণে অলপ আলাপ আলোচনা যাতে করে লয়, পঞ্চায়েতে এইটো সিদ্ধান্ত বুলি ধরে লব নালাগে, এইটো এটা কনসেপ্ট বুলি ধরব লাগে, যে এটা কনসেপ্ট এটা লওয়া হৈছে, এইটো ফাইনাল ডিসিশন বুলি লব নালাগে। ছমাহ আমার তো অহা বছর এডমিশনের সময়তে করব পারিম, সিদ্ধান্ত ললেও তো আজিয়ে আমি একো করব নোৱাৰো। আমার এডমিশন কোন মাহত হয় এই বছর, অহা বছর এডমিশন কেতিয়া হয় সো, গতিকে সিদ্ধান্ত তো আমি যেতিয়াই নলওঁ, কিয় রূপায়ণ তো 1 এপ্রিলের পৰাহে হব, গতিকে অহা শিক্ষাবর্ষত আমি এইটো করব পারিম।